নির্বাচনত জয়ী হয়ে দিল্লিল গৈছিল সাংসদ গৌরব গগৈ। আর তারপরে সমষ্টি পুনর্নির্ধারণের পাছত কলিয়াবর লোকসভা সমষ্টি এটা বিলুপ্ত হল, তার পাছতেই এটা সাংসদ গৌরব গগৈয়ে যোরহাটের নির্বাচন খেলিব। আর তার পূর্বে এটা যোরহাটলে যার পূর্বে এটা কলিয়াবরত উপস্থিত হয়েছিল সাংসদ গৌরব গগৈ। আর সাংসদ গৌরব গগৈক এটা কান্দি কান্দি সমষ্টিবাসীয় বিদায় দিয়া পরিলক্ষিত হয়েছে। গৌরব গগৈক বিদায় দিছে এটা সাবতি ধরেছে সাংসদগীক, আর তারপরেই সমষ্টিবাসীয় কান্দি কান্দি বিদায় দিয়া পরিলক্ষিত হয়েছে। এক আবেগিক মুহূর্তের সাক্ষী হয়ে রয়েছে কলিয়াবরত সাংসদ গৌরব গগৈ। আমি সবিস্তারে লার চেষ্টা করি জানাইছো এটা রাজনৈতিক খবর যে কান্দি কান্দি সমষ্টিবাসীয় বিদায় দিলে সাংসদ গৌরব গগৈ। কলিয়াবরের সমষ্টির বিদায় ললে সাংসদ গৌরব গগৈয়ে। মা দুর্গার শ্রী চরণত আশীষ লৈ গৌরব গগৈয়ে এরিলে পূর্বর সমষ্টি। আর গৌরব গগৈ সাবতি ধরে কান্দুন এটা কলিয়াবর কংগ্রেসের নেতাকর্মী। প্রতিদ্বন্দ্বী তপন গগৈ আশু আরোগ্যও কামনা করলে গৌরবে। সমষ্টির আঁতরিলেও মানুষের মনত সদায় থাকার প্রতিশ্রুতি প্রদান করলে গৌরব গগৈয়ে। পুনর্বালে কৈছো কান্দি কান্দি সমষ্টিবাসীয় বিদায় দিলে গৌরব গগৈ। কলিয়াবর সমষ্টির এটা বিদায় ললে সাংসদ গৌরব গগৈয়ে। প্রাক্তন সমষ্টি কলিয়াবর সমষ্টির বিদায় লৈছে। মা দুর্গার শ্রী চরণত এনেদরে এটা আশীর্বাদও লৈছে সাংসদ গৌরব গগৈয়ে। আমি দৃশ্যাংশ দেখার চেষ্টা করি। এনেদরে এটা কান্দুনত ভাগি পড়া পরিলক্ষিত হয়েছে সমষ্টিবাসী কংগ্রেস নেতাকর্মী সকলে কান্দুনত ভাগি পড়েছে, যেহেতু সাংসদ গৌরব গগৈয়ে এটা বিদায় মাগিছে কলিয়াবর প্রাক্তন যে লোকসভা সমষ্টি, এই সমষ্টির এটা বিদায় মাগিছে। তারপরে এটা যোরহাটের প্রতিদ্বন্দ্বী হব সাংসদ গৌরব গগৈ। আর তারপূর্বে এটা কান্দুনত ভাঙি পড়া পরিলক্ষিত হয়েছে। আমি ডাবল উইন্ডোত যদি সম্ভব হয় দেখার চেষ্টা করি, কিছু দৃশ্যাংশ দেখাম যে গৌরব গগৈক সাবতি ধরে এনেদরে এটা অনুরাগীয়ে বা কংগ্রেসের নেতাকর্মীয়ে কান্দুনত ভাঙি পড়া পরিলক্ষিত হয়েছে। আমি দেখাইছো কান্দি কান্দি সমষ্টিবাসীয়ে এনেদরে এটা সাবতি ধরেছে সাংসদ গৌরব গগৈক। কলিয়াবর সমষ্টির বিদায় লৈছে যেহেতু সাংসদ গৌরব গগৈয়ে। কান্দি কান্দি বিদায় লৈছে গৌরবক, বিদায় দিয়া হয়েছে গৌরব গগৈক। আর কলিয়াবর যেহেতু এরিছে বা ত্যাগ করেছে এটা সাংসদ গৌরব গগৈয়ে। তারপরে যোরহাটের এটা নির্বাচনত অবতীর্ণ হব কংগ্রেস সাংসদগী। আর যার পূর্বে এটা কলিয়াবর যে লোকসভা সমষ্টি আছিল তাত যে সমষ্টিবাসী সকলে কান্দি কান্দি বিদায় দিয়া পরিলক্ষিত হয়েছে। আমি দৃশ্যাংশ দেখার চেষ্টা করছো, দৃশ্যাংশ মন করক। এনেদরে এটা কংগ্রেস নেতাকর্মী সকলে কান্দুনত ভাঙি পড়া পরিলক্ষিত হয়েছে, বিদায় দিছে কংগ্রেস সাংসদ কান্দি কান্দি বিদায় দিয়া পরিলক্ষিত হয়েছে। আমি উইথ এম্বিয়েন্স এই দৃশ্যাংশ দেখার চেষ্টা আপনি যত থাকে দাদা, আমি সদায় আপনার থাকি। এপিন আহিলে দাদা কলিয়াবরত এক পাকে সোমাব দাদা, ফোন করি বুঝলা। আজি কলিয়াবর তিনিআলি ওচৰত পবিত্ৰ দুৰ্গা মন্দিৰৰ প্ৰাংগণত আমাৰ কলিয়াবৰ কংগ্ৰেছৰ সতীৰ্থসকলৰ পৰা মই আজি আশীৰ্বাদ বিচাৰিছোঁ। 2014 চনত যেতিয়া মই সমষ্টিলৈ নতুনকৈ কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে আহিছিলোঁ, আমি এই কলিয়াবৰৰ কংগ্ৰেছৰ কৰ্মীখিনি আঙুলি ধৰি মই আগবাঢ়ি গৈছিলোঁ। আৰু এই কলিয়াবৰ কংগ্ৰেছৰ আমাৰ কৰ্মীখিনি 2014 চনত আৰু 2019 চনত য'ত চাৰিওফালে মোদীৰ এটা ঢৌ আছিলে, সেই সময়ত মোক সেই ঢৌৰ মাজত ধৰি ৰাখি মোক দিল্লী সদনত মোক পঠোৱালে। আৰু দিল্লীত আজি সদনত যে মই অসমৰ এজন প্ৰতিনিধি হ'ব পাৰিছোঁ মাত্ৰ আমাৰ কলিয়াবৰ কংগ্ৰেছ কৰ্মীখিনি ত্যাগ আৰু বলিদানৰ বাবে। আৰু সেইকাৰণে যেতিয়া মই এটা নতুন ধৰণলৈ গৈছোঁ, মই সেই কলিয়াবৰ কংগ্ৰেছৰ কৰ্মীখিনিৰ পৰা বিশেষভাৱে তেওঁলোকৰ আশীৰ্বাদ বিচাৰিছোঁ। আৰু কলিয়াবৰ কংগ্ৰেছ কৰ্মীখিনিৰ আশীৰ্বাদ অন্য সমষ্টিৰ তুলনাত অলপ বিশেষ গুৰুত্বপূৰ্ণ, বিশেষ শক্তি আছে, যিহেতু ইয়াত আমাৰ মানুহে অদ্ভুত ধৰণে কংগ্ৰেছ দলটোক ভাল পায়।
ইমান বছৰত ইয়াত কংগ্ৰেছ দলৰ বিধায়ক নাই, তথাপিও মানুহখিনি কংগ্ৰেছ দলটো ধৰি ৰাখিছে। সেইকাৰণে এই যে অদ্ভুত মৰম আৰু অদ্ভুত কষ্ট কৰা এটা শক্তি যে ইয়াৰ দলৰ কৰ্মীখিনিৰ মাজত আছে, সেই শক্তিৰ পৰা মই 1% অলপ মই যোৰহাট লৈ যাবলৈ বিচাৰিছোঁ আৰু সেই কাৰণে ইয়াত আহিছোঁ। সকলোৰে কাৰণে এটা আৱেগিক মুহূৰ্ত, সকলোৱে আজি আৱেগিক হৈ নিজৰ কথাবোৰ কৈছে, ময়ো আৱেগিক হৈছোঁ, সকলোৰে চকু পানী ওলাইছে, মোৰো চকু পানী ওলাইছে, কিন্তু এইটো মৰমৰ চকু পানী, এইটো স্নেহৰ চকু পানী, আৰু সেইকাৰণে আমাক লাজ নাই, আমাক এয়া লৈ আমি দুঃখিত নহয়। আমি মাত্ৰ এই চকু পানী অনাগত দিনত এই আমাৰ ইয়াত উপস্থিত থকা প্ৰত্যেক কৰ্মী চকু পানী অহা দিনত আমাৰ শক্তি আৰু আমাৰ দলৰ কাৰণে অমৃতৰ দৰে আমি ব্যৱহাৰ কৰি আমাক দলটোক মাত্ৰ কাজিৰঙা আৰু নগাঁও নহয় 14টা আমাৰ সমষ্টিত আমি দলটোক জয়যুক্ত কৰিম। আপোনালোকে ইয়াত আহি যি মৰম যি আশীৰ্বাদ প্ৰদান কৰিছে, মই তাৰ বাবে নিজৰ কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ বাবেও আজি এটা আৱেগিক দিন, আজি কলিয়াবৰত আহি পুনৰবাৰ যিদৰে 2014 চনত আপোনালোকৰ মাজত আহি মই আশীৰ্বাদ বিচাৰিছোঁ, আজি পুনৰবাৰ 2024 চনত এটা নতুন ৰণৰ কাৰণে আপোনালোকৰ মাজত আহি আশীৰ্বাদ বিচাৰিছোঁ। লগতে বিশেষকৈ কলিয়াবৰত আহি মই নিজৰ পিতৃ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ এটা ছাপ দেখা পাওঁ। যিদৰে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱে বেয়া দিনত কংগ্ৰেছ দলটো ধৰি ৰাখিছিল আৰু পিছত গৈ অসমত এটা ভাল এটা পৰিৱেশ সৃষ্টি কৰিলে, এই সিংহৰ উদাহৰণ মই আপোনালোকৰ মাজত দেখা পাওঁ। গলিয়াবৰৰ আমাৰ তৃণমূল পৰ্যায়ৰ কংগ্ৰেছ কৰ্মীখিনিও একে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ দৰে বেয়া দিনত কংগ্ৰেছ দলটো ধৰি আছে। ইয়াৰ আগতেও বহুত কষ্টৰ মাজত আপোনালোকে দল ধৰিছে, এতিয়াও বৰ্তমানৰ ৰাজ্য চৰকাৰ বিজেপি, কেন্দ্ৰীয় চৰকাৰ বিজেপি, তথাপিও আপোনালোকে সাহসেৰে দলৰ প্ৰতি যে আপোনালোকৰ আজিৰ তাৰিখত ইমান নিষ্ঠা আছে, আপোনালোকে যে হাৰ মানি যোৱা নাই, আপোনালোকে যে ভাগৰি যোৱা নাই, আপোনালোকে যে পৰি যোৱা নাই, আজি সেই সাহসৰ প্ৰতি মই নিজৰ আন্তৰিক